উত্তৰপূব ভাৰতৰ তথ্য প্ৰযুক্তি বিদ্যাৰ উত্তৰণৰ ক্ষেত্ৰ গুৱাহাটী আইআইটিৰ ন ন খবৰ প্ৰতিবছৰে আইআইটি গুৱাহাটীয়ে ধাপে ধাপে সফলতাৰ জখলা বগাই আহিছে উচ্চ শিক্ষা প্ৰতিষ্ঠান আইআইটি গুৱাহাটী পুনৰ বৃহৎ সাফল্য গুৱাহাটী আইআইটিয়ে গৱেষণা বিষয়ত বিশ্বৰ ভিতৰতে 41তম স্থান দখল কৰিবলৈ সক্ষম হৈছে ইফালে গৱেষণা ভিত্তিত ভাৰতৰ ভিতৰত দ্বিতীয় স্থান আইআইটি গুৱাহাটী কিউএছ বিশ্ববিদ্যালয়ৰ মূল্যায়নৰ সংস্থা 2022ৰ এই ঘোষণা আনহাতে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে আইআইটি গুৱাহাটীৰ 395তম স্থান দখল উল্লেখ যে পূৰ্বতে আইআইটি গুৱাহাটীৰ বিশ্বৰ ভিতৰত 470তম স্থান আছিল বিগত বৰ্ষসমূহৰ দৰে এবাৰো জিয়াঢল নদীৰ পানীৰ বানে এতিয়া ধেমাজিত সংঘাৰী ৰূপ ধাৰণ কৰিছে বৰ্তমানলৈকে 4টা পঞ্চায়তৰ প্ৰায় 20খন গাঁও প্লাবিত কৰিছে পানে ক্ৰমাত এতিয়া পানী বাঢ়ি আহিছে লক্ষণীয়ভাৱে জিয়াঢল নদীয়ে পূৰ্বৰ খুঁটি এৰি ক্ৰমাত ধেমাজি সদৰৰ দিশে ধাবিত হোৱাৰ পথত এই প্ৰবাহিত খুঁটি বন্ধ কৰি পূৰ্বৰ মূল খুঁটিৰে জিয়াঢল নদীক কুমতীয়া নদীলৈ বোৱাই নিয়াৰ বাবে শেহতীয়াকৈ ধেমাজি জলসম্পদ বিভাগে লৈছে বিশেষ আঁচনি 80 লাখ টকা ব্যয়ৰ সাপেক্ষে জিয়াঢল নদীৰ বৰ্মন গাঁৱৰ অংশত 1600 মিটাৰ দৈৰ্ঘৰে গাইড বান্ধ আৰু চেনেল কাটিঙৰ কাম পূৰ্ণগতিত অব্যাহত ৰাখিছে বৰ্তমানলৈকে প্ৰায় 90% কাম সম্পাদন কৰা হৈছে আৰু এই গাইড বান্ধৰ নিৰ্মাণৰ প্ৰায় 90% কাম সম্পূৰ্ণ হৈছে ইতিমধ্যে প্ৰথমটো বানত ডুব যোৱা কুৰিখন গাঁৱক এই বান্ধে ৰক্ষা কৰিবনে যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে নৈপৰীয়া ৰাইজ আগবঢ়াইছো এই সন্দৰ্ভত আমাৰ সাংবাদিক মন বিকাশৰ এক বিশেষ ৰিপৰ্ট এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ চকুৰ স্বৰূপ জিয়াঢল নদীৰ বৰ্মন গাঁও অংশত আৰু বৰ্মন গাঁও অংশৰ যি আচলতে এটা চেনেল কাটিং আৰু গাইড বান্ধৰ ব্যৱস্থা কৰিছিল জলসম্পদ বিভাগে ততাতৈয়াকৈ আৰু যিটো বাৰিষা পালেহি আৰু জিয়াঢলত ইতিমধ্যে বাৰিষাৰ বান্ধ ইতিমধ্যে ববলৈ ধৰিছে আৰু এই মুহূৰ্তত আমি উপস্থিত থকা অঞ্চলটোৰ এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ যিহেতু জলসম্পদ বিভাগে এই অঞ্চলটোত প্ৰায় 1600 মিটাৰ গাইড বান্ধ আৰু চেনেল কাটিঙৰ এটা ব্যৱস্থা কৰিছে সৌ সিদিনা মন্ত্ৰী পীযুষ হাজৰিকা ইতিমধ্যে জলসম্পদ মন্ত্ৰীগৰাকীয়ে এই স্থানত আচলতে পৰিভ্ৰমণ কৰি এই জলসম্পদ বিভাগক আচলতে ততাতৈয়াকৈ এই গাইড বান্ধ আৰু চেনেল কাটিঙৰ ব্যৱস্থা কৰিছে সমান্তৰালকৈ ইয়াৰ কাম চলিছে বাঁহৰ যি স্কিন ব্যৱস্থা পাৰ্কোপাইনৰ ব্যৱস্থা চলিছে আৰু ইয়াতে জিঅ' বস্তু আচলতে মেট পেলোৱাৰ এটা ব্যৱস্থা কৰিছে জলসম্পদ বিভাগে আৰু যিহেতু বাৰিষা চলি আছে আৰু ধেমাজি যিহেতু জিয়াঢলৰ যি বান্ধ যিকোনো মুহূৰ্ততে জিয়াঢলৰ বান্ধ আহে সৌসিদিনাও জিয়াঢলৰ বানে ইতিমধ্যে কেইবাখন গাঁও ঘূৰাই পেলাইছিল ভজুগাঁও যি অংশ বা জিয়াঢলৰ যিহেতু প্ৰায় 20-25খন গাঁও পশ্চিমবঙ্গ অঞ্চলক ঘূৰাই পেলাই সেই গাঁওসমূহত যাতে পুনৰবাৰ আচলতে বানে আচলতে সেইসকল লোকক ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ বাবে আচলতে এটা এখন আচলতে আঁচনি জিয়াঢলৰ আচলতে তাৰ সুঁতি আচলতে হলোৱাৰ চেষ্টা কৰিছে জলসম্পদ বিভাগে এই মুহূৰ্তত ইয়াৰ এগৰাকী স্থানীয় সচেতন ব্যক্তি তথা এই অঞ্চলৰ এগৰাকী জনপ্ৰতিনিধি আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু জলসম্পদ বিভাগে যি আঁচনি গ্ৰহণ কৰিছে এই 1600 মিটাৰ যি গাইড বান্ধ আৰু চেনেল কাটিঙৰ ব্যৱস্থা কৰিছে আগন্তুক বাৰিষাত আপোনালোকে ইয়াক লৈ কিমান আশ্বস্ত ইয়াত কি কি কাম চলিছে আমি সম্পূৰ্ণ আমি নিৰ্ভৰ কৰিব নোৱাৰোঁ যিহেতু এইটো এটা গাইড বান্ধ আমি এইটো স্থায়ী মতাৱৰী বন্ধা নাই তথাপি আমাৰ এটা আশা আছে এই আমি যেনেকুৱা ধৰণৰ এতিয়া জিঅ' নেট আৰু জিঅ' বেগ আৰু লগতে মানে এইটো বাঁহৰ বেম্বো প্লেচাৰিং দি যিটো ছিষ্টেম কৰা হৈছে এইখিনিৰ পৰা আমি ইয়াত 100% নহ'লেও আমি 90% মানে ইয়াত আমি আশা কৰিব পাৰোঁ সম্পূৰ্ণ জিয়াঢল নদীটো মূল সুঁতি কুমতীয়াই দি যাব বুলি আমাৰ আশা আছে ইয়াত কি কি কাম চলিছে ইয়াত জিঅ' নেটৰ কিবা জিঅ' নেট মতাৱৰীত পৰা হৈছে তাৰপিছত লগতে জিঅ' বেগ দিয়া হৈছে আৰু এইটো বেম্বো প্লেচাইডিং মৰা হৈছে আৰ চি চি পাৰ্ক পাইন এনেকুৱা ধৰণৰ কামবিলাক এনেই আপোনাৰ জনামতে এই আঁচনিখনৰ কাৰণে কিমান টকা জলসম্পদ বিভাগে ধাৰ্য কৰিছে এইটো এতিয়ালৈকে ধাৰ্য হোৱা নাই তথাপি আমি এনেই 80 লাখমানৰ ধৰিছে বুলি গম পাইছোঁ এই যি বৰ্তমান জিয়াঢলৰ বা পানীৰ কেনেকুৱা অৱস্থা কি চলিছে জিয়াঢল নদীত এতিয়া জিয়াঢল নদীটোতো এটা এইটো এটা ডাঙৰ নদী এইটো 3টা সুঁতি লগকাই পেলাই জিয়াঢল পাহাৰৰ পৰা ওলাই আহিছে আৰু যেতিয়া বৰষুণ হেভিকৈ দিয়ে তেতিয়া দল নামি আহে এই দল নামোতে মানে এইটো বিভিন্ন ধৰণৰ মানে কিবাবিলাক চিল্টেশ্যন কৰি জাহাটা মানে ববলৈ ধৰে